আজি উলে 500 কৰৰ লুকসান হল মোৰ আৰু এটো আমাৰ নতুন ঘৰ বনাই আছে 500 টকা মারবো শুনি তুই ইয়াতে ধৈল মাৰিও 500 এটো মোৰ ৰুম আছিল গাইজ কি একদম অবস্থা নুৰুৱা এবা ঘৰৰ খেতি আমাৰ একদম পিয়ৰ বাহ মা একদম মজা বুলি দি দিছে হেল্লো এভরিওয়ান ওয়েলকাম ব্যাক টু আৱাৰ চ্যানেল সুমি এন সুভি তো আজি আহিছো মোৰ ঘৰত কালি আহি পালো একচুয়ালি তো একদম পানী লগাত ভালে হোৱা নাই ভালে হোৱা নাই আজি আহিছো এই ঘৰলে মানে মোৰ শ্বশুৰ বাড়ি তো ইয়াতে আজি মানে চিকেন বনাও বুলি ভাবিছো কেনে বনাবা চিকেনটো আজি চিকেন মানে অলপ ভেজিটেবল দি বনাম মানে একদম সবজি টবজি দি কিনে চিকেনটো বনাম বুলি আহিছো অলপ ভাল লাগিব খাবলে ভাল লাগে মানে সবজিও খোৱা হল চিকেনও খোৱাৰ লগতে আৰু আৰু আমি বনাম বাহিৰত মজাকে জুইট চালি লাগে বনাবলৈ দেওবাৰ স্পেচিয়েল আছে মাও অকলে আছে আৰু আপোনাক সবে কৈ থাকে মানে সুমি ঘৰখনৰ হোম থিয়েটাৰ লাগে হোম থিয়েটাৰ লাগে সুধি থাকে সুমি ক'ত ঘৰ তো আজি সুমি মোৰ শ্বশুৰ বাৰীখন আপোনাক ভালকে দেখাম পানী চানিও গৰম কৰে আমাৰ ঠাণ্ডা দিনত চব হৈ যায় আৰু এতিয়া খানা ধুনীয়াকে একদম শুকান জলকীয়া তেজপাত কেঁচা জলকীয়া আৰু পিঁয়াজ কাটি লোৱা হৈছে আৰু ইয়াত আছে মটৰ ফুলকবি আলু কোনে ভাল পায় জনাবচোন নিমখ লগাই খাব লাগে গেছৰ কাৰণে বিৰাট ভাল আৰু এইফালে আমাৰ মেইন আইটেম একদম চিকেন চিকেন সবজিৱালা চিকেন সবজিৱালা আজি তেল পৰি গৈছে নেকি মজাকে মজাকে বোলে গৰম হৈ গৈছে দি দিয়া এতিয়া তেজপাত দি দিওঁ তেজপাত আৰু শুকান জলকীয়া একেলগে দি দিয়া লগতে শুকান জলকীয়া পিঁয়াজ যাব পিঁয়াজ লৰেদি লৰেদি দিদি মাংস একদম ইজি ৰেচিপি মজা লাগে চব্জিটো কেতিয়া দিবা চব্জিটো অকণমান মাংসটো সিজি লওক না পিছফালৰ পিকনিক হৈছে মিনি পিকনিক মানে ঘৰৰ পিছফাল আৰু এইকাৰণে পিছফালৰ পিকনিক ষ্টাইলে বেলেগ দেখোন এতিয়া দি দিওঁ ইয়াত ধুনীয়াকে জিৰা জিৰা বেছি দিব নালাগে অলপে জিৰা এনেও বেছি দিব নালাগে ধুনীয়াহে বেছি দিয়ে অকণমান কাশ্মীৰী কালাৰৰ কাৰণে আলু আনিছো তাৰে তিনিটাই গেলা লৰাই দিওঁ ধুনীয়াকে মানে চব্জিখিনিও ফ্ৰাই হ'ব লাগিবতো সেইকাৰণে সোনকালে দি দিছো আৰু মাংস বনাই কিমান ৰেট কিমান কে লগাই দিম আমি এক প্লেট মাংস ভাত কেনেকুৱা ৰেট লগাই দিম এক প্লেট 100 টকা ভাল মাথা মাৰিছে
মুখটো একদম হব কাৰণে ঢাকুন দি দিছো তেতিয়ালে আপোনালোক আৰু অকণ লৰাই দিয়া তেতিয়ালে ঘৰটো অকমান অকমানকে দেখুৱা আপোনালোকক টিকলু টিকলুকে নেকি মই কেমেৰা ধৰি দিম বলা তুমি দেখাবা আইও আৰু এটো আমাৰ নতুন ঘৰ বনাই আছে মানে আৰু আধা আধি কনষ্ট্ৰাকশ্যন হৈ আছে আৰু আৰু মই যত ডাঙৰ হৈছো তাত দেখাম আৰু এটো আমাৰ ধুনিয়া একদম এন্ট্ৰেন্স সকলে গছে গছ মই আধা কৰা তাৰপিছত মায়ে সম্ভালা এইবিলাক সব বাইৰে ডাঙৰ কৰা এই গছে গছ কৰিছে একদম এইটো আমাৰ 1995তে ঘৰ মানে 1994ত বনাইছিলে মই ইয়াতে জন্ম হোৱা দাদাহঁত আমাৰ পাহাৰত আছিলে আৰু মানে ঘৰটো আমাৰ তেতিয়া বহুত ওখ আছিলে এৰিয়াটো সবচে ওখ ঘৰ আছিলে কিন্তু এতিয়া একদম চাপৰ হৈ গ'ল মানে এতিয়াও যেতিয়া আহোঁ ন ঘৰতে যাব মন নাযায় ক'তো তো এতিয়া আমাৰ মা দেউতাৰ ৰুম আছিলে একদম মেছ হৈ আছে দেই বাচ্চা থকা ঘৰ একদম মানে মেছি আছে কাৰণ মা দেউতাৰ বিচনা তাৰপিছতে আৰু ইফালে টিভি আমাৰ এইবোৰ ঘৰতে বনোৱা ৱেষ্ট বেংগলৰ মিস্ত্ৰী আহি পেলাই এইবোৰ ঘৰতে বনোৱা চব তাৰপিছতে ইয়াৰ দেউতাৰ ফটো আঁকিছিলে মোৰ লগৰ এটাই দিল্লীত আৰু এইটো আমাৰ কৰিডৰ এইটো মোৰ ৰুম আছিলে গাইজ এতিয়া একদম অৱস্থা নোহোৱা হৈ গৈছে মানে মই নাথাকো কাৰণে ষ্টিল আৰু বহুত ভালকৈ ৰাখিছে বাৰু মায়ে এখন মোৰ সৰু সুৰা আইনা আছিলে ইয়াত বহুত বস্তু আছিল কিন্তু মানে কি হ'ল পোৱালিৰ উৎপাতত মোৰ দাদাই যিহেতু দুটা পোৱালি আছিলে তেতিয়া চব পেলাই পেলাই দিয়ে পেলাই আলমাৰি একদম আৰু দেখিছে এইটো মাৰ আলমাৰি আছিলে এইবোৰ মায়ে লৈ অহাৰ লগত এতিয়াও ধুনীয়া হৈ আছে আৰু দেখুৱাই আছো ইফালে আৰু এইটো আমাৰ ড্ৰয়িং ৰুম দাদাৰ ৱৰ্কিং ষ্টেচনো হয় ড্ৰয়িং ৰুমো হয় আৰু এইটো একদমেই পুৰণা কেমেৰাটো দেখিছো নে আগতে যে আছিলে এনেকুৱা কেমেৰা আপোনালোকৰ আছিলে নে নাই ৰীল ঘূৰাব লাগে যে এতিয়াও দেখিলো মই আজি এইটো বহুত পুৰণা বহুত পুৰণা তো আৰু এইবোৰ দেউতাৰ হেৰি চব দেউতাৰ পোৱা দাদাহঁতৰ কিতাপ চিতাপ এইবোৰ চব মানে আছে আমাৰ ফেমিলি ফটো ডাঙৰদাৰ বিয়াৰ এখন সৰুদাৰ বিয়াৰ সেইখন ডাঙৰদাৰ বিয়াৰ আৰু এইবোৰ দাদাই পোৱা মেডেল দাদাই পোৱা চাৰ্টিফিকেট মোৰ দাদাই যিহেতু নামেৰিত কৰে ফৰেষ্টত কৰে এটা চাৰ্টিফিকেট আৰু ইয়াৰ দেউতা মোৰ ফটো পুতুল পুতুল নাই এতিয়া বৰ্তমান মানুহজন আৰু তাৰপিছতে ইয়াৰ ইফালে মা ঘূৰি যোৱা ফটো একদম ফটো ফ্ৰেম চব লগাই দিছে বঢ়িয়া মোৰ ছিংগল ফটো এখন দেখিছা নে এখনো নাই এখনো নাই এইবোৰ ফটো এখন ফটো হৈছে ৰিক্সা আয়া মা জামানৰ ফটো এইখন মাৰ ফটো দে একদম মোৰ নিচিনা লুকছ আপোনাৰ চাব পাৰে এখন দেখাই দিয়া একদম তোমাৰ কাৰ্বন কপি আৰু একদম একদম দেখিবলে মানে সুমি নিচিনা এটা চালে চাবই নালাগে মানে নিচিনা আৰু এখন মোৰ দাদাই জিআই ফেয়াৰত গৈছিলে নয়দা এখন চাৰ্টিফিকেট আৰু এই দিখন যে আপোনালোকে দেখিছে এইখনৰ নাম কিটা মই ভালকে প্ৰপাৰকে নাজানো মিছিং হয় এখন আৰু এখন অৰুণাচলৰ কিবা এটা ট্ৰাইবৰ হয় এইবোৰ চব দাদাই গিফ্ট পোৱা দাদাই অৰুণাচলত আগতে কাম কৰিছিলে সেই দাদাই গিফ্ট পোৱা এইবোৰ চব আৰু এটা আমাৰ পাকঘৰ পাকঘৰৰ অৱস্থা নোহোৱা হৈ আছে পাকঘৰ আমাৰ একদম এইফালে নতুনকে বনাইছিলে দুটা থাকোতে বনোৱা দুটা ৰুম এফালে ডাঙৰ ৰুম আছে আৰু ৰুমটো নেদেখাও এতিয়া বহুত নাই এফালে বাথৰুম আৰু এইফালে আমাৰ পিছফাল আগতে এইবোৰ ন পুৰা পকাৰ হেৰি আছিলে কুঁৱা চোৱা আছিলে মজা আছিলে মানে এইবোৰ ভাঙি দিলে এতিয়া এই কুঁৱাটোৰ যোনটো আছে আপোনালোকে দেখিছে ন পানীটো কি ঠাণ্ডা গৰমত যেতিয়া আহোঁ দুইটাই আহি একদম পুৰা ইয়াৰ পৰা লৈ আৰু ধুনীয়াকে ফ্ৰেছ হৈ যায় আৰু এইবিলাক চব দেখিছেনে মায়ে কৰা খেতি এইফালে বিলাহী ওলকবি বা ওলকবি লাগিছে দেখোন অলপ অলপ হা ৰঙালাও কত ৰঙালাও এয়া ৰঙালাও লাগা নাই নেকি ওলকবি ব্ৰকলি ব্ৰকলি পাত কেইটা ডাঙৰ হৈছে ধুনীয়া আৰু এই কি মা এয়া কি মেচন্দৰী ৰুইছা বঢ়িয়া আৰু এয়া অমিতা এটা অমিতাডাল পাতটো হেৰিছে আৰু ইয়াত ধনিয়া আছে ধনিয়া তুলি শেষ আৰু বিলাহী লাগি আছে বিলাহী শুকাই গৈছে পানী দিব লাগিব দেখিছে নাই আপোনালোকে এইটো পুলি আমি একেলগে আনা নমা হেৰিৰ পৰা এক্সপৰ পৰা আপোনাৰ মনত আছেনে নাই আমি যে দেখাইছিলোঁ এক্সপৰ পৰা বেঙেনা পুলি লৈছোঁ মাও লৈছিলে বা লাগিলে বেঙেনা এটা খালেও বোলে মজা এইটো এটা টিকলিকৈ লাগিছে এইটো এটা ইফালে আৰু ইফালে চাং দি দিছা বা পানীলাও লাগি আছে কি ধুনীয়া আপোনালোকে দেখিছেনে এইবিলাক ঘৰৰ খেতি আমাৰ একদম পিয়ৰ ৰঙালাও ৰঙালাও লাগি আছে এই মজা লাগিছে এইটো আৰু এটা টিকলিকৈ
আৰু এটো আমাৰ নামঘৰটো আগতে তলত আছিলে ফালে ধুনিয়া বনাই আছে মানে হোৱা নাই ফালে ধুনিয়াকে ভাগৱত ছাগৱত থোৱা আছে এটো বনাব দিছে আহা নাই বৰ্তমান লৈকে কি হল নেকি দিয়া টেষ্ট কৰি চাও বুবুক দিয়া টেষ্ট কৰিব বুবুয়ে টেষ্ট কৰি অনেষ্ট ৰিভিউ দিব মইটো দিয়ে থাকো আজি বুবুয়ে দিব মই টেষ্ট কৰা সাবা গৰম আছে পুৰিব দেই ঠুকাই লোৱা বাবু ধুনিয়া আছে ই খোৱাই নাই খাইছে এখিনি খতেই মন ভাল লাগিছে চাও বুবুর হেয়ার কাট দিছে দিছে না খুড়াকে দিছে আমার খোরদাই দিছে আজি খোরদা আর খোর পিকিল নাই খাইলুয়া আগতে এনেকে যে সম্পাপুরি আহে কি দৌড়ে খাবলে তো মেমরি তাজা হয়ে গেছে খাবা নাকি হ্যাঁ দেখছে সম্পাপুরি খাবো পয়সা কল হেই ডাইলগ তো মানে মুখত তার মানে কেন লাগিছে বুবু জুল তো ভাল লাগিছে দিয়া খুয়াই দিয়া মইটো কৰিয়ে থাকো মজা বুলি দি দিছে ধুনীয়া হৈছে ন বাকি আপোনাৰ ভিডিঅটো কেনেকুৱা লাগিল জনাব মোৰ ঘৰখন মোৰ মৰমৰ ঘৰখনো দেখুৱালো আপোনালোকক মানে আই হোপ আপোনালোকক ভাল লাগিলে আৰু চিকেনটো যে মজা বনাইছা লিটাৰেলি মই একদম মই এনে চিকেন পাঁচ পিছতকে বেছি নাখাওঁ ছুটিয়ে হৈছে আমাৰ বেয়া নাপাব আৰু এতিয়া লাহে লাহে ডাঙৰ ডাঙৰ ভিডিঅ' দিব লাগিব আৰু কাইলে বহুত ধুনীয়া ভিডিও এটা আহি আছে আপোনালোকে একদম চাবলে নাপাহৰিব কাইলে আমাৰ একদম মানে নকও আপোনালোকক সারপ্রাইজ কাইলে একদম খতৰনাক কিবা কাইলে একদম আপোনালোক শক খাই যাব মানে হ্যাঁ মানে সো টিল দেন পিস আউট